নমস্কার, স্বাগতম জানাইছো মোৰ অন্য এটি ভিডিঅ'লৈ। মই আজি আপোনালোকলৈ এনেকুৱা এটা ভিডিঅ' লৈ আহিছোঁ য'ত 3-4 বছৰীয়া শিশুৰ লগত জড়িত। ভিডিঅ'টো আৰম্ভ কৰাৰ আগত এটা অনুৰোধ, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব। আজি মই আপোনালোকক গুণক মই কেনেকৈ পঢ়াওঁ তাকেই দেখুৱাম।
ফল ফল এটো কি নো এটা কি ফল এটো আর নাম ছেড়ে ফটি টাকা কার নাম কার নাম মানে টুডি গাউন নাম বামুন টুডি